নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মোৰ প্ৰথমটো অডিঅ' ভিজুৱেল পাঠদান কাৰ্যসূচীলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। মই শ্ৰী হিৰণ্য কুমাৰ গগৈ, ধেমাজি জিলাৰ বৰদলনি শিক্ষাখণ্ডৰ অন্তৰ্গত সোণাপুৰ মধ্য ইংৰাজী বিদ্যালয়ৰ সহশিক্ষক। আজি আমি আলোচনা কৰিম অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ পাঠ নম্বৰ 21, সংবিধান আৰু ইয়াৰ প্ৰয়োজনীয়তা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মন দি শুনিবাচোন। তোমালোকৰ লগতে আমি শিক্ষকসকলো আমি সদায় বিদ্যালয়লৈ আহোঁ। আমি বিদ্যালয়ত কিছুমান নিৰ্দিষ্ট নীতি নিয়ম সদায় মানি চলিব লাগে। যেনে আমি সকলো সদায় 9 বজাৰ আগতেই বিদ্যালয়ত আহি উপস্থিত হওঁ। তোমালোক সকলো ছাত্ৰ-ছাত্ৰীয়ে একেধৰণৰ সমসাজ মানে ইউনিফৰ্ম পিন্ধি বিদ্যালয়লৈ আহা। 9 বজাৰ লগে লগে শাৰী শাৰীকৈ শৃংখলাবদ্ধভাৱে তোমালোক সদায় পাঠসভাত অংশগ্ৰহণ কৰা। পাঠসভাৰ নিৰ্দিষ্ট 15 মিনিট সময় ধাৰ্য কৰা হৈছে আৰু সেই 15 মিনিটৰ ভিতৰত পাঠসভাত কৰিবলগীয়া সকলোবোৰ কাৰ্যসূচী সদায় নিয়াৰিকৈ সমাপন কৰা হয়। পাঠসভাৰ অন্তত আমি সকলো ছাত্ৰ ছাত্ৰী সুশৃংখলাবদ্ধভাৱে নিজৰ নিজৰ শ্ৰেণীকোঠাত প্ৰৱেশ কৰোঁ। প্ৰৱেশ কৰাৰ লগে লগে আমাৰ সদায় পাঠদান কাৰ্যসূচী আৰম্ভ হয়। পাঠদান কাৰ্যসূচী আৰম্ভ হোৱাৰ আগতেই প্ৰথমটো শ্ৰেণীত ছাত্ৰ ছাত্ৰীসকলৰ উপস্থিতি খতিয়ান লোৱা হয়। নিৰ্দিষ্ট 45 মিনিট সময়ত একো একোটা পিৰিয়ডত শিক্ষকসকলে নিজৰ নিজৰ বিষয়বস্তুসমূহৰ পাঠদান কৰে। 12 বজাৰ লগে লগে মধ্যাহ্ন ভোজনৰ আহাৰ গ্ৰহণ কৰিবৰ বাবে সদায় 30 মিনিটৰ বাবে বিৰতি দিয়া হয়। বিৰতিৰ পাছত পুনৰ আমি শ্ৰেণীকক্ষত প্ৰৱেশ কৰিব লগা হয় আৰু শেষত গৈ 3টা বজাত আমাৰ বিদ্যালয় ছুটী কৰা হয়। আৰু বিদ্যালয়ত যথেষ্ট নীতি নিয়ম আছে, যেনে পুথিভঁৰালৰ পৰা যেতিয়া তোমালোকে কিতাপ লোৱা তেতিয়া নিৰ্দিষ্টভাৱে তোমালোকৰ নাম, কিতাপ লোৱাৰ তাৰিখ আৰু কিতাপ ঘূৰাব লগাৰ তাৰিখসমূহো লিপিবদ্ধ কৰা হয়। তোমালোকক গৃহকাৰ্য দিয়া হয় আৰু গৃহকাৰ্য তোমালোকে ঘৰত কৰি আনিছা নে নাই অনা সেইসমূহ বিদ্যালয়ত নিতৌ শিক্ষকসকলে চেক কৰে। এই যেনেদৰে আমাৰ বিদ্যালয়খন সুন্দৰভাৱে পৰিচালিত হ'বৰ বাবে আমি কিছুমান নীতি নিয়ম মানি চলি আহিছোঁ, তেনেকৈ এখন ৰাষ্ট্ৰ পৰিচালিত হ'বৰ বাবেও আমি কিছু নীতি নিয়ম মানি চলিব লাগে। এখন ৰাষ্ট্ৰ হৈছে মানৱ সমাজৰ এটা সৰ্বশ্ৰেষ্ঠ সামাজিক অনুষ্ঠান। ৰাষ্ট্ৰ এখন সুকলমে পৰিচালনা কৰা আৰু তাৰ নাগৰিকসকলক ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণেও কিছু নীতি নিয়মৰ প্ৰয়োজন। এই নীতি নিয়ম আৰু আইন কানুনসমূহ লিখিত বা অলিখিত ৰূপত থাকে। ৰাষ্ট্ৰ পৰিচালনাৰ এই নীতি নিয়ম আৰু আইন কানুনসমূহকে আমি সামগ্ৰিকভাৱে সংবিধান বুলি ক'ব। আমাৰ পাঠটোত আলোচনা কৰিবলগীয়া মূল বিষয়বস্তুসমূহ হৈছে 1 নম্বৰ, সংবিধানৰ বিষয়ে ধাৰণা লাভ কৰা। 2 নম্বৰ, সংবিধানৰ প্ৰয়োজনীয়তা আৰু গুৰুত্ব উপলব্ধি কৰা। 3 নম্বৰ, বিভিন্ন প্ৰকাৰৰ সংবিধানৰ বৈশিষ্ট্যসমূহৰ বিষয়ে অৱগত হোৱা। সংবিধান ৰাষ্ট্ৰ এখন সুকলমে পৰিচালনা কৰা আৰু তাৰ নাগৰিকসকলক ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে কিছু নীতি নিয়মৰ প্ৰয়োজন। ৰাষ্ট্ৰ পৰিচালনাৰ এই নীতি নিয়ম আৰু আইন কানুনসমূহকে সংবিধান বুলি কোৱা হয়। এতিয়া আলোচনা কৰিম সংবিধানৰ কেইটামান বৈশিষ্ট্যৰ বিষয়ে। 1 নম্বৰ, সংবিধান হ'ল কিছুমান আইন আৰু নীতি নিয়মৰ সমষ্টি। 2, সাধাৰণতে সংবিধান আইন কানুন নীতি নিয়মবোৰ লিখিত ৰূপত থাকে। 3, সংবিধানে চৰকাৰৰ বিভিন্ন বিভাগৰ মাজত সম্পৰ্ক নিৰ্ধাৰণ কৰে। 4, সংবিধানে নাগৰিকৰ অধিকাৰক ৰক্ষণাবেক্ষণ দিয়ে, কৰ্তব্যসমূহ প্ৰদান কৰে। 5, সংবিধান পৰিৱৰ্তনশীল, সময়ৰ পৰিৱৰ্তনৰ লগে লগে সংবিধানৰো পৰিৱৰ্তন হয়। সংবিধান পৰিৱৰ্তনৰ কিছুমান বিশেষ প্ৰক্ৰিয়া আছে। ইয়াতো এটা কথা তোমালোকে মন দি শুনিবাচোন, সংবিধান পৰিৱৰ্তন কৰা
প্ৰক্ৰিয়াটোকেই সংশোধন বুলি কোৱা হয়। ছাত্ৰ ছাত্ৰীসকল, আমি এতিয়া আলোচনা কৰিম সংবিধানৰ প্ৰয়োজনীয়তাৰ বিষয়ে। তোমালোকে নিশ্চয় বুজি পাইছা যে প্ৰতিখন ৰাষ্ট্ৰৰেই সংবিধান থাকে আৰু সংবিধান নোহোৱাকৈ ৰাষ্ট্ৰ এখন সুকলমে পৰিচালিত হ'ব নোৱাৰে। কাৰণ সংবিধানে ৰাষ্ট্ৰৰ শাসন ব্যৱস্থা কেনেধৰণৰ হ'ব সেই কথা থিৰাং কৰে। সংবিধান হৈছে ৰাষ্ট্ৰৰ আধাৰ। সংবিধান নোহোৱাকৈ আমি এখন ৰাষ্ট্ৰৰ কথা কল্পনা কৰিব নোৱাৰোঁ। তাৰ যথেষ্ট কাৰণ আছে। তোমালোকে মন দি শুনিবাচোন। প্ৰথম, এখন ৰাষ্ট্ৰত বিভিন্ন সম্প্ৰদায়, জাতি, উপজাতি আৰু নানা ভাষা সংস্কৃতিৰ মানুহে বসবাস কৰে আৰু সকলো মানুহৰে চিন্তাধাৰা, মনৰ ভাৱ একেধৰণৰ নহয়। ভিন্নতা থকাৰ স্বত্তেও ৰাষ্ট্ৰ এখন সুকলমে পৰিচালিত কৰিবৰ বাবে এখন ৰাষ্ট্ৰৰ সংবিধানে এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। দ্বিতীয়, দেশৰ নাগৰিকসকলৰ অধিকাৰ আৰু ব্যক্তিগত স্বাধীনতাক সুৰক্ষা দিয়াত সংবিধান এখনে উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰে। তৃতীয়, এখন গণতান্ত্ৰিক দেশৰ শাসন ব্যৱস্থাত নাগৰিকে প্ৰত্যক্ষ বা পৰোক্ষভাৱে তেওঁৰ পচন্দৰ নেতাক নিৰ্বাচন কৰি চৰকাৰ পৰিচালনা কৰাৰ দায়িত্বও সংবিধানে প্ৰদান কৰিছে। চতুৰ্থ, সংবিধানে চৰকাৰৰ ক্ষমতা নিয়ন্ত্ৰণ কৰে। পঞ্চম, সংবিধানে ৰাষ্ট্ৰ এখনক সুপৰিকল্পিতভাৱে পৰিচালনা কৰাত সহায় কৰে। ৰাষ্ট্ৰ এখন সুকলমে পৰিচালিত হ'বৰ বাবে সংবিধানে চৰকাৰৰ তিনিটা অংগক, কাৰ্যপালিকা, বিধানমণ্ডল আৰু ন্যায়পালিকাৰ মাজত দায়িত্বসমূহ ভগাই দিছে। এতিয়া আমি আলোচনা কৰিম চৰকাৰৰ তিনিটা অংগৰ কাৰ্যৰ বিষয়ে। বিধানমণ্ডল। বিধানমণ্ডলে ৰাষ্ট্ৰ পৰিচালনাৰ বাবে অত্যাৱশ্যকীয় আইন প্ৰণয়ন কৰে। কাৰ্যপালিকা। কাৰ্যপালিকাই বিধানমণ্ডলে প্ৰণয়ন কৰা আইনসমূহ কাৰ্যকৰী কৰে। ন্যায়পালিকা। ন্যায়পালিকাই বিধানমণ্ডলে প্ৰণয়ন কৰা আইনসমূহ সংবিধানসন্মত হৈছে নে নাই তাক চালি জাৰি চায় আৰু বিচাৰ ব্যৱস্থা পৰিচালনা কৰে। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি আলোচনা কৰিম সংবিধানৰ প্ৰকাৰৰ বিষয়ে। সংবিধানৰ প্ৰকাৰ হৈছে চাৰিটা: লিখিত সংবিধান, অলিখিত সংবিধান, নমনীয় সংবিধান আৰু অনমনীয় সংবিধান। প্ৰথম, লিখিত সংবিধান। যিবোৰ সংবিধান লিখিত ৰূপত থাকে তাকেই আমি লিখিত সংবিধান বুলি কওঁ। ইয়াৰ এটা উদাহৰণ আমি দিব পাৰোঁ, আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধান। লিখিত সংবিধানৰ বৈশিষ্ট্য হৈছে লিখিত সংবিধান স্পষ্ট আৰু নিৰ্দিষ্ট। লিখিত সংবিধানৰ ৰচনাকাল আৰু ৰচনাকাৰী সম্বন্ধে অৱগত হ'ব। দ্বিতীয়, অলিখিত সংবিধান। বিভিন্ন সময়ত প্ৰণয়ন কৰা আইন আৰু অতীতৰে পৰা প্ৰচলিত হৈ থকা ৰীতি নীতি, ঐতিহ্য, পৰম্পৰাৰ ওপৰত নিৰ্ভৰ কৰি অলিখিত সংবিধানৰ সৃষ্টি। অলিখিত সংবিধানৰ এটা উদাহৰণ হৈছে ইংলেণ্ডৰ অভিধান। অলিখিত সংবিধানৰ বৈশিষ্ট্যসমূহ মন দি শুনিবাচোন। বিভিন্ন সময়ত প্ৰচলিত প্ৰথা, পদ্ধতি, ৰীতি নীতি, ঐতিহ্য আৰু পৰম্পৰাৰ ওপৰত নিৰ্ভৰ কৰি অলিখিত সংবিধানৰ সৃষ্টি হৈছে। এই সংবিধানত কোনো বিষয় লিখিত ৰূপত নাথাকে। তৃতীয়, নমনীয় সংবিধান। নমনীয় সংবিধান প্ৰয়োজন সাপেক্ষে সাধাৰণ আইন প্ৰণয়নৰ দ্বাৰা সংবিধান সংশোধন কৰিব পাৰি। নমনীয় সংবিধানৰ বৈশিষ্ট্য হৈছে নমনীয় সংবিধান সহজে সংশোধন কৰিব পৰাৰ ব্যৱস্থা আছে। নমনীয় সংবিধান লিখিত বা অলিখিত হ'ব পাৰে। সংবিধানৰ চতুৰ্থটো প্ৰকাৰ হৈছে অনমনীয় সংবিধান। অনমনীয় সংবিধান সংশোধনৰ বাবে বিশেষ পদ্ধতিৰ প্ৰয়োজন হয়। অনমনীয় সংবিধান সংশোধনৰ পদ্ধতি অতি জটিল। উদাহৰণস্বৰূপে
আমেরিকা যুক্তরাষ্ট্রর সংবিধান হৈছে এখন অনমনীয় সংবিধান। অনমনীয় সংবিধানৰ বৈশিষ্ট্যসমূহ মন দি শুনিবাচোন। অনমনীয় সংবিধানৰ সংশোধন পদ্ধতি অতি জটিল। অনমনীয় সংবিধান সদায় লিখিত ৰূপত থাকে। এটা কথা মন দি শুনিবাচোন, আমাৰ দেশ ভাৰতবৰ্ষৰ সংবিধান হৈছে এখন সংমিশ্ৰণ সংবিধান। আমাৰ দেশৰ সংবিধানত নমনীয় আৰু অনমনীয় সংবিধান দুয়োটাৰে মিশ্ৰিতভাৱে আছে। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে পাঠটো নিশ্চয় সুন্দৰভাৱে বুজি পাইছা। পাঠটো পুনৰ খৰচি মাৰি পঢ়িবা আৰু অনুশীলনীৰ প্ৰশ্নোত্তৰসমূহ ঘৰতে কৰিবলৈ চেষ্টা কৰিবা। ধন্যবাদ।